গুৱাহাটীত কুখ্যাত ড্ৰাগছ মাফিয়া টছেৰ আলী গুলিবিদ্ধ। পলায়নৰ চেষ্টা কৰাৰ সময়তে আৰক্ষীৰ গুলী। 4 কোটি টকা মূল্যৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰা হৈছিল টছেৰ আলীক। গুৱাহাটীৰ কুখ্যাত ড্ৰাগছ মাফিয়া টছেৰ আলী ওৰফে চালাম আলীক সোমবাৰে গড়চুক আৰক্ষীয়ে ISBTৰ পৰা গ্ৰেপ্তাৰ কৰিছিল। এই ড্ৰাগছ মাফিয়াটোৰ পৰা আৰক্ষীয়ে 0.5 কেজি হেৰইন জব্দ কৰিছিল, যাৰ বজাৰ মূল্য আছিল প্ৰায় 4 কোটি টকা। ইয়াৰ পিছতে নিশা ড্ৰাগছ মাফিয়াজনক লগত লৈ আৰক্ষীয়ে আজাৰাৰ ৰাণী অঞ্চলত অভিযান চলাইছিল। ইয়াৰ মাজতে এই ড্ৰাগছ মাফিয়াটোৱে পলায়নৰ চেষ্টা কৰে আৰু আৰক্ষীয়ে উপায়ন্ত হৈ গুলীচালনা কৰে। ড্ৰাগছ মাফিয়া টছেৰ আলীৰ আঁঠুত গুলীবিদ্ধ হোৱা বুলি সদৰি কৰিছে GMCHৰ অধীক্ষক অভিজিৎ শৰ্মাই। পেচেণ্টটো এটা 15 পুলিচে GMCHলৈ লৈ আহিছিল আৰু ইনিচিয়েল ট্ৰিটমেণ্ট আজৰা PHCত কৰিছিল। তেখেতৰ নাম টছেৰ আলী, 32 ইয়াৰ্ছ মেল। তেখেতৰ ইঞ্জুৰি এটা আছে, উণ্ড এটা, ভৰিত এটা আছে, ৰাইট ভৰি নী জইণ্টৰ তলত এই দেৰ ইজ এ এণ্ট্ৰি উণ্ড যোনফালৰ পৰা গুলিটো সোমাইছে, এণ্ড দেৰ ইজ এ এক্সিট উণ্ড যোনফালৰ পৰা ওলাইছে। আৰু টিবিয়া বুলি কয়, আমাৰ ভৰিৰ তলত দুটা হাড় আছে, টিবিয়া আৰু ফিবুলা। টিবিয়াৰ কম্পাউণ্ড ফ্ৰেকচাৰ ওলাই, মানে হাড়টো ভাঙি পেলাই বাহিৰলৈ ওলাই আছে। গুলীবিদ্ধ ড্ৰাগছ মাফিয়া টছেৰ আলীক বৰ্তমান GMCHত ৰখা হৈছে। লক্ষণীয় যে এই ড্ৰাগছ মাফিয়াটোক পূৰ্বতেও মহানগৰ আৰক্ষীয়ে কেইবাবাৰো গ্ৰেপ্তাৰ কৰিছিল। কেমেৰা পাৰ্চন পৰাগ আৰু কাকলিৰ সৈতে খুন্তি দাস আৰু ঋষি ৰাজবৰুৱা, ND24 গুৱাহাটী। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।